বন্ধুসকল, পুনৰ সংগঠিত হৈছে হৃদয়বিদাৰক ঘটনা। বিহুৰ দিনাই বগা কাপোৰ ঢাকি ঘূৰিলৈ আহিল ৰাতুল। মেজিৰ পৰিৱৰ্তে গাঁওখনত জ্বলিল চিতা। পিতৃক বাই কৈ পুত্ৰই দিলে শেষ বিদায়। আধৰুৱা হৈ থাকিল সপোনৰ ঘৰটো। 14 বছৰ পূৰ্বে আপোন গাঁওখনৰ পৰা গৈ নৌসেনাবাহিনীত যোগদান কৰিছিল মৰিয়নীৰ ৰাতুল চেতিয়াই। কৰ্তব্যলৈ গৈ থাকোঁতেই 6 জানুৱাৰীৰ দিনা এখন বাহনে মহতিয়াই থৈ গৈছিল ৰাতুলক। ভাতৃপ্ৰতিম নাম ৰাতুল চুতীয়া। তেওঁ আজিৰ পৰা 13 বছৰ আগতে ইণ্ডিয়ান নেভিত যোগদান কৰিছিলে চাকৰি। তেখেতে চিকিৎসা বিভাগতে আছিলে এজন টেকনিচিয়ান হিচাপে। খুব অমায়িক আছিলে। দুৰ্ভাগ্যবশতঃ আমাৰ 12 তাৰিখৰ দিনাখন তেখেতৰ মানে আজিৰ পৰা 2.5 বছৰ আগত তেখেতৰ এটা মানে স্নেক বাইট হৈছিলে। স্নেক বাইট কৰাৰ পাছত তেখেতৰ অলপ চিকিৎসাধীন অৱস্থাত আছিলে আৰু তেখেতৰ শেষ এটা চেকআপ আছিলে মুম্বাইত। তেওঁ সেই গতিকে তেওঁ মুম্বাইলৈ ৰাওনা হৈছিলে। মুম্বাইত তেওঁ লাষ্ট চেকআপটো কৰাৰ পাছত তেওঁ যেতিয়া পুনৰ তেওঁ গোৱাত বৰ্তমান চাকৰি সূত্ৰে তেওঁ তাত আছিল। গোৱালৈ তেওঁ পুনৰ ঘূৰি আহিছিলে চাকৰি যোগদান কৰিবৰ কাৰণে আৰু সেই সূত্ৰে তেওঁ 12 তাৰিখৰ দিনাখন তেওঁ পিছবেলা তেওঁ চাকৰি যোগদানৰ হেতু তাত জইন কৰিবৰ কাৰণে গৈছিল। কিন্তু তেওঁ যেতিয়া পুনৰ চাকৰি মানে যোগদান কৰি আহি পুনৰ তেওঁ যেতিয়া ঘূৰি আহিছিলে তেওঁ নিজৰ জেগালৈ মানে তেওঁৰ য'ত মানে কোৱাৰ্টাৰ আছে কোৱাৰ্টাৰত আহিছিলে। নেশ্যনেল যিটো হাইৱে হাইৱেলৈ মাত্ৰ 200 মিটাৰ থাকোঁতে তেখেত তেওঁক পিছফালৰ পৰা এখন কাৰে ধাক্কা মাৰি দিলে কৈছে। আৰু মাৰি দিয়াৰ পিছত তেওঁ কিনাৰতে ৰৈ থকা এখন ট্ৰাকত তেওঁ খুন্দা মাৰিলোগৈ। খুন্দা মৰাৰ পিছত তেখেতে তাতেই তেওঁলোকৰ যিসকল পাব্যসকলে দেখিছিলে তেখেতে কৈছে তাতেই তেওঁ মানে মৃত্যু।